হাই ফ্ৰেণ্ডছ, আপোনালোকৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এইটো মই জুনুৱানী নাথ। আমি এতিয়া মন্দিৰৰ পৰা আহি পালোঁ। এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰোঁ, কাম চাম কৰোঁ, তাৰপিছত আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি শাওনৰ মাহ লাষ্ট সোমবাৰ, সেইকাৰণে আমি আজি মন্দিৰত গ'লোঁ। মন্দিৰত কিমান মানুহ আপোনালোকক দেখাইছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। এতিয়া মই মন্দিৰত যাবলৈ তাৰপৰা ধৰিলোগৈ, কাৰ বাবে গৈছিলোঁ, আমাৰ দমকলৰ প্লেটখন ইমান তাৰমানে পিছল আছিল। তাৰপিছত গোটেই ভৰিখন দিছোঁ, তেতিয়া তিনিবাৰ ঘূৰি মই পচছোঁ, ইমান জোৰে পচছোঁ নহয়, একেবাৰে নখ ফাটি গৈছে, এয়া ভৰি নখ, এয়া ভৰি নখ একদম ফাটি গৈছে, গৰমতে ইমান দৌৰা পৰিছোঁ নহয়, আপোনালোকক দেখাব পাৰিম, এতিয়া বিষ উঠি আছে। সেনেকৈ গ'লোঁ মন্দিৰৰ পৰা আহিলোঁ এতিয়া, তাৰপিছত
এতিয়া মই ভাবিছোঁ ডেইলি ব্লগ দিম বুলি ভাবি আছোঁ। তাৰপিছত আপোনালোকে সহায় কৰিব, আপোনালোকৰ নম্বৰ জনাব কেনেকুৱা হয় মোৰ ভিডিঅ'বিলাক, কেনেকুৱা পাই চাই পেলাই তাৰপিছত মই এনেকৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম ডেইলি। তাৰপিছত এনেকৈ আপোনালোকে আশীৰ্বাদ কৰিব আৰু আপোনালোকৰ ভিডিঅ'টো চাই থাকিব। আজি দিনটোত কি কি কৰোঁ আপোনালোকক দেখাই যাম। হম লোক খায়েগে আছে কত খানা আছে। এয়া আমার মা দাঁড়ে বনাইছে এইবিলাক, এয়া মাছ, এয়া পটল, এয়া বেঙেনা খানা, তাৰপিছত বিলাহী, বিলাহী পিটিকা খানা, এয়া বিলাহী টক, এয়া বিলাহী চাটনি, এয়া একদম মাইনে দিছে। মই মানে এতিয়া কাম চাম কৰি আজৰি হৈ আহিলোঁ। তাৰপিছত ভাত চাত খাই উঠি মা অলপমান কাপোৰ ফুল এটা বাচিলোঁ। তাৰপিছত মাৰো তাৰ খালে, তাৰপিছত মই বাচন ধুলোঁ। তাৰপিছত বাচন ধুই ফুৰি উঠি এতিয়া ওলাই আহিছোঁ। এতিয়া সময় হৈছে 6:01। তাৰপিছত এইখিনিয়ে আৰু ভিডিঅ'টো আজি ইমানতে শেষ কৰোঁ। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।